নমস্কাৰ আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো এই নাৰিকলৰ লাড়ু এই নাৰিকলৰ লাড়ুটো মই আপোনালোকক কেনেকৈ বনাম একদম কম সময়ত কম খৰচত বেছি বস্তু দৰকাৰ নাই এই লাডুটো বনাওতে আপোনালোকক মই ধুনিয়াকে এই লাডুটো বনাই দেখুৱাম আপোনালোকে মই যেনেকৈ এই লাডুটো বনাইছো আপোনালোকে ঠিক তেনেকৈ বনাই খাব আৰু আহকছে মই আজি এই লাডুটো কেনেকৈ বনাইছো আপোনালোকক সকলোখিনি দেখুৱাও এতিয়া এই লাডুটো বনাবৰ কাৰণে মই গেছত কেৰাহী বহাই লৈছো কেৰাহী মোৰ গৰম হৈ গৈছে মই ইয়াত 1 চামুচ ঘিউ দিম এফালে মই নাৰিকলৰ গুৰি লৈ লৈছো 2 কাপ এখিনি মই এতিয়া এই ঘিউত দি দিম ঘিউ মোৰ গৰম হৈ গৈছে গেছৰ জুই মই কমাই দি মই এখিনি লাহে লাহে ভাজি লম এখিনি মোৰ এনেকে ভাজি লৈ আছো এখিনি অকনমান সময় খালি ভাজিম ইয়াৰ পৰা এটা ধুনিয়া গোন্ধ ওলাই আছে আৰু এখিনি মোৰ এতিয়া ভজা হৈ গল মই এতিয়া ইয়াত গাখীৰ দিম গাখীৰ দিছো মই ইয়াত 1 কাপ দি মই এখিনি অকমান লৰাই লম এই লাডুটো আৰু টেস্টি হ'বৰ কাৰণে মই ইয়াত অকনমান গাখীৰৰ সৰ দিছো যেটো সৰ গাখীৰ গৰম কৰিলে বহে সেই সৰটো মই ইয়াত দিছো দি মই এখিনি ভালদৰে লৰাই থাকিম এতিয়া মই ইয়াত চেনি দিম চেনি মই এনেকৈ গুৰি কৰি লৈছিলো 1 কাপ এখিনি মই এতিয়া ইয়াত দি দিম আৰু চেনি আৰু এই নাৰিকলখিনি মই এনেকৈ ভালদৰে মিলাই লম এতিয়া মই এনেকৈ চেনিখিনি ইয়াৰ লগত ধুনিয়াকৈ মিলাই ললো মই এতিয়া ইয়াত পাউডাৰ গাখীৰ দিম পাউডাৰ গাখীৰ মই এনেকৈ আধা কাপ দিছো মই এখিনি ইয়াত দি দিম পাউডাৰ গাখীৰ দিলে মানে লাড়ুটো আৰু বেছি সোৱাদ হয় এনেকৈ কৰি মই পাউডাৰ গাখীৰ দি এখিনি ভালদৰে আকৌ মিলাই লম এতিয়া মোৰ এখিনি এনেকৈ ভজা হৈ গৈছে মই এখিনি এটা নমাই দিম কাৰণ মোৰ লাড়ুটো বনাবলৈ এতিয়া ধুনিয়া হৈছে এতিয়া মই এখিনি নমাই দিম এনেকৈ মই এখন প্লেটত ধুনিয়াকৈ উলিয়াই ললো এতিয়া মই লাড়ু কিটা বনাই দেখুৱাই আছো আৰু মই ইফালে এয়া নাৰিকলৰ গুৰি লৈ লৈছো শুকান নাৰিকলৰ গুৰি হাতত মই ঘিউ খানি লৈছো অকনমান যাতে লাগি নধৰে এনেকৈ কৰি মই লাডুটো বনাই লম এফালে মই এতিয়া ইয়াত এনেকৈ শুকান নাৰিকল মই লগাই দিম তেনেকৈ কৰি আৰু বাকি লাডু কিটা মই বনাই লম এই লাডুটো বনাওঁতে বেছি কষ্ট নহয় আপোনালোকে ধুনিয়াকৈ ঘৰত এই লাডুটো বনাব পাৰিব মই যেনেকৈ দেখুৱাইছো আপোনালোকেও ঠিক তেনেকৈ লাডুটো বনাই ঘৰত খাব পাৰিব আকৌ মই নাৰিকলৰ এনেকৈ গুৰি লগাই দিম এনেকৈ কৰি গোটেই লাডু কিটা মই এতিয়া বনাই লম এনেকৈ কৰি মই সম্পূৰ্ণ আপোনালোকক বনাই মই ৰেচিপিটো দেখুৱালো এই ৰেচিপিটো মই যেনেকৈ বনাইছো আপোনালোকে ঠিক তেনেকৈ ঘৰত বনাই খাব বেছি কষ্ট নহয় বনাওঁতে একদম সহজ আপোনালোকে এনেকৈ ঘৰত বনাই খাব চেষ্টা কৰিব খাইও ভাল লাগে আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে লাইক শেয়াৰ কমেন্ট কৰিব আৰু প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আজিলৈ মই এই ৰেচিপিটো ইমানতে শেষ কৰিছো ধন্যবাদ